নমস্কাৰ বন্ধুসকল পুনৰবাৰ স্বাগতম জনাইছোঁ বাবু আছাম ইউটিউব চেনেলটোলৈ যোৱা যোৱা ভিডিঅ'টো যদি মোৰ এই ভিডিঅ'টো চাইছিলে ইউটিউব ভিডিঅ'টো যোৱাতে মই এটা আপডেট দি থৈছিলোঁ আপোনালোকক এ ডি আৰ ই ৰিজাল্টৰ ওপৰত গতিকে এ ডি আৰ ই ৰিজাল্ট অতি সোনকালে দিব বুলি ফেব্ৰুৱাৰী লাষ্টত দিব বুলি আপোনালোকক মই জনাই থৈছিলোঁ গতিকে এতিয়া তাৰ মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে তাৰ সঠিক ডেট আপোনালোকৰ বাবে আহি গ'ল কেতিয়া ঘোষণা কৰিব কি কথা আপোনালোকক সঠিকভাৱে ডেটটো দি দিলে গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকোঁ গোটেই ডেটৰ কথাটো জানিব পাৰিব লগতে আৰু কেতিয়া কি হ'ব আৰু কিয় হ'বলৈ গৈ আছে সেইখিনি সকলো সকলোখিনি কথা জানিব পাৰিব কিয় ইমান সোনকালে সোনকালে নহয় দেৰি হৈ গৈছে মানে সেনেকৈ দিব বুলি ভাবি আছে আপোনালোকে সেইটো কথা গম পাব ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক আৰু এই চেনেলটোলৈ যদি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকাউণ্টটো প্ৰেছ কৰিবলৈ নাপাহৰিব যাতে মই এতিয়া ভিডিঅ' আপুনি সকলোতকৈ সোনকালে পায় আহক তেন্তে বন্ধুসকল ভিডিঅ'ত লৈ আহক বাৰু বন্ধুসকল এ ডি আৰ ই ৰিজাল্ট দিয়াৰ বিষয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে ঘোষণা কৰিলে তেওঁ এটা ঘোষণা কৰিছে মে' সাত তাৰিখৰ আগত এ ডি আৰ ই ৰিজাল্ট আপোনালোকৰ বাবে মুকলি কৰিব বুলি ঘোষণা কৰিছে গতিকে কিয় কৈছে সেইটো কথাই আপোনালোকে গম পাইছে ইলেকশ্যনৰ আগত মানুহক ৰিজাল্টটো দি দিলে তেওঁলোকৰ ভাল হ'ব বুলি ভাবে নহ'লে মানুহে ভোট বা তেনেকুৱা ধৰণৰ কিছুমান কথা থাকিব পলিটিকেলৰ কথা পলিটিকেল প্ৰতিজন পলিটিকেল লিডাৰে বিচাৰিব যে তেওঁলোকৰ যিটো শ্বিডিউল হয় সেইটো ভাল হওক তেওঁলোকৰ ৰেকৰ্ডটো ভাল হওক গতিকে ৰিজাল্টটো দি যদি জইন কৰাই দিব পাৰে তেতিয়াহ'লে তেওঁলোকৰ ৰেকৰ্ডটো ভাললৈ আহি যাব তেওঁলোকৰ যিখিনি আগন্তুক ইলেকশ্যনৰ বাবে গতিকে তেনেধৰণৰ কথা হ'ব এটা এটা যিমানে চাকৰি পাব তাৰ পৰিয়ালে ভোট দিব তেনেকুৱা ধৰণৰ কথা যিহেতু অসম গভমেণ্টৰ চাকৰি হয় গতিকে ৰিজাল্ট অতি সোনকালে আহি আছে আৰু ৰিজাল্ট কেনেকৈ পাব আপোনালোকে সেইটো জানিবলৈ হ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ইয়াতে মই সকলোতকৈ সোনকালে আপোনালোকৰ ৰিজাল্টৰ বাবে আপডেট দি দিম আপোনালোকে পাই যাব মানে সাত তাৰিখে দিব বুলি কোৱা নাই সাত তাৰিখৰ আগত বুলি কৈছে কিন্তু ধৰি থোৱা আপোনালোকে ছয় তাৰিখে ৰিজাল্ট দিব এইবুলি ধৰি থ'ব পাৰে ছয় তাৰিখৰ ডেট আহি গ'ল আপোনালোকৰ ৰিজাল্ট ছয় তাৰিখে দিবই আৰু যিসকলে নাম্বাৰ পাই থৈছে তেওঁলোকে পঢ়াত লাগি যাওক আৰু যিসকলে স্কিল টেষ্ট হ'ব পাৰে কিছুমানৰ কিছুমানৰ ভাই ভাই ইণ্টাৰভিউ হ'ব পাৰে ভাই ভাৰ কাৰণে আপোনালোকে পঢ়াত লাগি যাওক অতি সোনকালে গতিকে একো টেনশ্যন ল'বলৈ নাই ডেট আহি গ'ল গতিকে আজিলৈ ভিডিঅ'টো ইমানেই যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি বেলাইকণত প্ৰেছ কৰি দিবলৈ নাপাৰিব আৰু যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰক আপোনালোকৰ বন্ধু বান্ধৱীৰ সৈতে সকলোৱে যাতে কথাটো গম পায়